সোমবাৰৰ পৰা ৰাজ্যৰ পাঁচখন টোটেল কণ্টেইনমেণ্ট ডিষ্ট্ৰিক্টত কাৰ্ফিউ প্ৰত্যাহাৰৰ সম্ভাৱনা। এবাৰটো বহুত শিথিলতা আহিলে, কিন্তু কাৰ্ফিউ থকা ডিষ্ট্ৰিক্ট কেইখনত আমাৰ চেষ্টা হ'ব অহা সোমবাৰৰ পৰা তাত কাৰ্ফিউ প্ৰত্যাহাৰ কৰা। ৰাজ্যৰ পাঁচখন ৰেড ডিষ্ট্ৰিক্টত ক্ৰমাত উন্নত হৈছে কোভিড পৰিস্থিতি। ৰাজ্যৰ ভিতৰতে আক্ৰান্তৰ সংখ্যাৰে শীৰ্ষত থকা গোলাঘাট জিলাত বিগত চৌব্বিছ ঘণ্টাত আক্ৰান্তৰ হাৰ 1.8%, অৰ্থাৎ বিগত সপ্তাহতে 6% আক্ৰান্তৰ হাৰ বৃদ্ধি হোৱা গোলাঘাটতো লাহে লাহে হ্ৰাস পাইছে পজিটিভিটি হাৰ। আৰু পৰিস্থিতি এইদৰেই থাকিলে গোলাঘাটত কাৰ্ফিউ প্ৰত্যাহাৰ হোৱাৰ সম্ভাৱনা। হয়, গোলাঘাট জিলাৰ কোভিড পৰিস্থিতি লাহে লাহে ভাললৈ আহিছে আৰু এনেদৰে থাকিলে হয়তো অহা সোমবাৰৰ পৰা জিলাখনত যিধৰণে কাৰ্ফিউ দিয়া আছে সেই কাৰ্ফিউ শিথিল হোৱাৰ সম্ভাৱনা আছে আৰু জিলাখন ৰেড ডিষ্ট্ৰিক্টৰ পৰা শীঘ্ৰে য়েল্ল' বা গ্ৰীণ জ'নলৈ গতি কৰাৰ সম্ভাৱনা আছে। দেখা গৈছে যে কিছু আমি সফলতা পাইছোঁ যেন আমি ভাব হৈছে। কালি আমাৰ পজিটিভিটি ৰেট আছিলে 1.8, বহুদিনৰ মূৰত আমি 2 তললৈ আহিছোঁ। যোৰহাট জিলাতো বিগত চৌব্বিছ ঘণ্টাত আক্ৰান্তৰ হাৰ 1.62% হ্ৰাস পাইছে। দুসপ্তাহ পূৰ্বে 5-7% আক্ৰান্তৰ হাৰ বৃদ্ধি পাইছিল যোৰহাট জিলাত। কিন্তু বিগত 2 সপ্তাহ ধৰি জিলাখনত বলবৎ হৈছে কঠোৰ সান্ধ্য আইন। এইদৰেই আক্ৰান্তৰ হাৰ হ্ৰাস পালে সোমবাৰৰ পৰা জিলাখনত বহু ক্ষেত্ৰত শিথিলতা আহিব বুলি আশা কৰিছে যোৰহাটবাসীয়ে। দুসপ্তাহ পূৰ্বে যোৰহাট জিলাত কোভিডৰ সংক্ৰমণৰ হাৰ 5-7% বৃদ্ধি পাইছিলে, কিন্তু কঠোৰ লকডাউনৰ কোভিডৰ বিধি বিধান বলবৎ কৰাৰ ফলত এই সংখ্যা হ্ৰাস পালে 1.62%। আৰু এনেধৰণৰ এই হ্ৰাস পাই গ'লে অহা সোমবাৰৰ পৰা যোৰহাট জিলাত যথেষ্ট পৰিমাণে শিথিলতা আহিব বুলি আশা কৰিব পাৰি। 9 তাৰিখে আমাৰ পজিটিভ আছিলে 205 জন আৰু কালিৰ দিনটোত হৈছে 101 জন ৰেড পজিটিভ, তাৰমানে আধালৈ নামি আহিলে। আৰু অনাগত দিনত ভাবিছোঁ এই সফলতা আমাৰ বৰ্তি থাকিব আৰু অতি সোনকালে আমি লকডাউনৰ পৰা মুক্তি পাম। বিশ্বনাথ জিলাতো বিগত 5 দিনত 1% হ্ৰাস পাইছে কোভিড আক্ৰান্তৰ হাৰ। বিগত 24 ঘণ্টাত বিশ্বনাথ জিলাত আক্ৰান্তৰ হাৰ আছিল 1.15%, যিয়ে ইতিবাচক বাৰ্তা দিছে সমগ্ৰ জিলাখনৰ বাবে। লকডাউনৰ আগতে আমাৰ যিটো পজিটিভিটি ৰেট আছিলে তাতকৈ এতিয়া আমাৰ যথেষ্ট কম হৈছে। আজি তাৰিখত মানে যোৱাকালি গধূলিলৈকে 6 বজালৈকে 1.15, গতিকেতো ডেফিনেটলি আমাৰ পজিটিভিটিটো কমিছে আৰু আশা কৰিছোঁ এইকেইদিনত আৰু কমি যাব। শোণিতপুৰ জিলাতো ক্ৰমাৎ হ্ৰাস পাইছে কোভিডৰ সংক্ৰমণৰ হাৰ। বিগত 5 দিনত 1%ৰ ভিতৰত আছে কোভিড সংক্ৰমণৰ হাৰ। সোমবাৰৰ পৰা সান্ধ্য আইন শিথিল হোৱাৰ আশা কৰিছে শোণিতপুৰবাসীয়েও। আমাৰ সংক্ৰমণ শোণিতপুৰ জিলাত আগতে 2 ওপৰত আছিল, প্ৰায় 3 পাইছিলগৈ পেলাই, কিন্তু আমাৰ লকডাউন দিছোঁ দিয়াৰ পিছৰ পৰা আমাৰ সংক্ৰমণৰ হাৰ কমি এতিয়া 0.8 পাইছেগৈ। আজি আমি 6 দিন হ'ল আমাৰ 100 তলত আছে সংক্ৰমণৰ টোটেল পজিটিভ সংখ্যা, আৰু সংক্ৰমণৰ সংখ্যা কমি গৈছে। কোভিড কেয়াৰ চেণ্টাৰবিলাকতো পেচেণ্ট প্ৰায় নাইকিয়া হৈ গৈছে, মানে গ্ৰাফটো আমাৰ খুব ধুনীয়াকৈ নামি আহিছে লাহে লাহে। কোভিড পৰিস্থিতি ক্ৰমাৎ যথেষ্ট উন্নত হৈছে ৰেড ডিষ্ট্ৰিক্ট লখিমপুৰ জিলাত। বিগত 2 দিনত লখিমপুৰত আক্ৰান্তৰ হাৰ গড়ে 0.84%। পৰিস্থিতি এইদৰে থাকিলে লখিমপুৰতো শীঘ্ৰেই সান্ধ্য আইনৰ ক্ষেত্ৰত শিথিলতা অহাৰ পূৰ্ণ সম্ভাৱনা। হয়, আশা কৰা হৈছে যে লখিমপুৰ জিলাৰ কোভিড আক্ৰান্তৰ সংখ্যা হ্ৰাস পোৱাৰ লগে লগে অহা সোমবাৰৰ পৰা লখিমপুৰ জিলাত সান্ধ্য আইন মুক্ত হ'ব আৰু এক প্ৰকাৰে ক'বলৈ গ'লে লখিমপুৰ জিলালৈ সাধাৰণ জনসাধাৰণৰ যি জীৱন দৈনন্দিন যি জীৱন যাত্ৰা সেয়া ঘূৰি আহিব। যোৱাকালি আমাৰ ৰেড টেষ্ট কৰা হৈছিলে 11,173 জন, তাৰ ভিতৰত 94 জন পজিটিভ ওলাইছিলে। ঠিক এই হিচাপে যদি এই সপ্তাহটো আমি পাৰ কৰিব পাৰোঁ তেতিয়াহ'লে আমি লখিমপুৰখন ছেফ জ'নত আহিব বুলি আশা কৰিব পাৰোঁ। ব্যুৰো ৰিপৰ্ট, নিউজ লাইভ।